নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ লাৰ্ণ উইথ SSC চেনেললৈ জয়ন্ত শইকীয়া আগৰ কেইটা সপ্তাহৰ দৰে আজি ক্লাছত আগেইন আমি অলপ কি আনিছো দুখন পেপাৰ ঠিক আছে দুখন পেপাৰৰ আমি কি কৈছো প্ৰিভিয়াছ ইয়েৰৰ যেটো আমাৰ 24th হৈ গৈছিলে দুটা শিফটৰ ঠিক আছে ইংলিছ পোৰচনটো আমি লৈ আহিছো তাৰে অৱশ্যে আমি ক্লোজ টেষ্টটো অকণ বাদ দিছো এটো আমি কাৰণ এটা পেৰাগ্ৰাফ থাকে গতিকে পঢ়িয়ে কৰিব লাগে মোৰলেছ এটো কাৰণে কি কম আমি কিয়াকে দৰি দৰকাৰ হয় তাৰ কাৰণে অলপ আমি হেখিনি কোৱেশ্চন আনিম বাট যেটো দুইটা ইয়াৰ ইনক্লুড কৰিব কাৰণে আমি জাস্ট হেতু পোৰচন স্কিপ কৰিছো বাকিখিনি কোৱেশ্চন আমি ডিসকাস কৰিম ঠিক আছে ওকে সো দেৰি নকৰো ক্লাছটো আৰম্ভ কৰো ঠিক আছে লাইক আই সেড কি আছে কোৱেশ্চনখিনি হল আমাৰ কিহৰ আমাৰ 24 ঠিক আছে 24 থাৰ্ড আৰু সেকেন্ড যেটো আমাৰ SSC GD Constable যেটো 26 ফেব্ৰুৱাৰী 2024 থাৰ্ড শিফটৰ হৈছিলে হেখন লগতে কি হৈছিলে 27 ফেব্ৰুৱাৰীত হোৱা GD Constable ফাৰ্ষ্ট শিফটৰ এই দুখন কোৱেশ্চন পেপাৰ আমি ডিসকাস কৰো ঠিক আছে ওকে yes অকনমান ৰবা here comes the first question hello good evening yes আহি আছা নতুনকৈ জয়েন হৈ আহি আছে ইয়াত যিসকল আহিছে স্বাগতম জনাইছো তোমালোক সকলোকে আমি পেপাৰখন ষ্টাৰ্ট কৰিছো ফাৰ্ষ্ট কোৱেশ্চন আছিল ইংলিছৰ এইটো আছিল কি বুলি দা সিলেক্ট দা ৱৰ্ড সেগমেন্ট that substitutes or replace the bracketed word segment correctly and complete the sentence meaningfully select the option no correction required if the sentence is correct as given so এনেকুৱা ধৰণৰ কোৱেশ্চন আমি বহুতবাৰ কৰিছো গতিকে আমাৰ কাৰণে এটো কি নহয় আমাৰ কাৰণে এটো আৰু আমাক একো বিশেষ নতুন নহয় এনেকুৱা ইনষ্ট্ৰাকচনটো আমি কি কৰিব লাগে ইয়াৰ ঠাইত আমাক কি হ'ব পাৰে এটো অলৰেডি ব্ৰেকেট কৰি থোৱা আছে আমি দেখা পাইছো নহয় বাৰু গতিকে ইয়াৰ ঠাইত কি কৰিব লাগে যে কোনবা এটা আমাৰ অপচন তলত দিয়া অপচন কোনবা এটা ইয়াৰ ৰিপ্লেস কৰিব পাৰে নেকি মিনিংফুল সেন্টেন্স কৰিবৰ কাৰণে যদি হে নোৱাৰে simply we can go with what no correction required যেটো আমাৰ অপচন এতে আছে ঠিক আছে গতিকে আমি কম কি বুলি সেন্টেন্স was it was interesting to be in the quite old town one more so interesting to be in that কি হ'ব লাগিব তেলে no correction required quite old town one more ঠাইত quite vintage town once more quite old town once more quite old town once much more আৰু এবাৰ মানে ঠিক আছে yes কি আনসাৰ দিছা quite আমাৰ ইয়াতে ভুল হৈ আছে নহয় বাৰু গতিকে কি আছে কাৰেক্ট আনসাৰ ইজ অপচন সি যে ইট ওয়াজ ইন্টাৰেষ্টিং বহুত ইন্টাৰেষ্টিং হ'ব কি হ'ব কাৰণে যে সেই quite old town খনত আকৌ এবাৰ যাবলৈ কাৰণে বা গৈ বহুত ভাল লাগিব সঁচাকৈ গতিকে কি হৈছে ইয়াত সি টো আমাৰ শুদ্ধ আছে এটা ব্ৰেকেটেড যেটো ফ্ৰেজ আছে এটো আমাৰ সেগমেন্টটো ভুল হৈ আছে ইয়াতে আমাৰ সি টো দিলে সেন্টেন্সটো কাৰেক্ট হ'ব ঠিক আছে ওকে সি ইজ দা ৰাইট আনসাৰ now fill in the blanks with the most appropriate option এটা most appropriate option দি পেলাই আমি কি কৰিব লাগে again আমি এটা blank কৰিব লাগে second question টো এটো আছিল ইংলিছৰ ঠিক আছে in the morning we were up at dash of day and down to the nigger cabins to pet the dogs ঠিক আছে এটা actually মার্ক টাইনো কি এডমিনিষ্ট্ৰেটৰ অফ আকলবাৰী ফিনৰ পৰা দিছিলে এটা সেন্টেন্স টো ঠিক আছে গব লাগে in the morning ৰাতিপুৱা কথা we were up at dash আৰু কি হল and down to the nigger cabins to pet the dogs ঠিক আছে গতিকে ইয়াত কি হ'ব পাৰে এক ব্ল্যাঙ্ক টো আমাৰ থাকি হ'ব up at breach of day break of day breach of day নে break of day কোনটো হয় ন আমি হেতু ক'ব লাগে ঠিক আছে ৰাতিপুৱাৰ কথা আমি উঠিছিলো কেতিয়া উঠিছিলো বুলি কৈছো হেতু ক'ব লাগে আমি break at breach of day break of day কোনটো হয় yes আনসার আমি দিব লাগে ওকে yes correct answer দিছো correct answer আমাৰ কি হ'ব we were up at break of day option b টো আমাৰ শুদ্ধ উত্তৰ right break of day একদম কাহিনী পোৱাটা আমি কি কৈছিলো হার উঠি লুছিলো and down to the nigger cabins to pet the what dogs correct answer now choose the most appropriate antonym of the underlined word এটা underlined word দিয়া আছিল দেখা পাইছো right ইয়া আমি কি কৰিব লাগে antonym টো ক'ব লাগে sentence টো আছিল হেত কি আছিল the Venus was the quiet one pensive and observant of everything around her Venusৰ ওপৰত কোৱা হৈছে তাই বহুত ঠাণ্ডাময় হয় ঠিক আছে quite one হয় pensive and observant of everything around her so pensive বুলি ক'লে ইয়াৰ antonym কিটো হ'ব তেলে thoughtful ignorant reflective নে pondering yes কোনটো হ'ব পায় আমি ক'ব লাগে কিহৰ আনসাৰ কিহৰ pensive বুলি ক'লে যত আমাৰ কি আছে বহুত deep serious thought আছে নহয় নি
হেতুকে কোৱা হয় পেনসিভ গতিকে কি হ'ব একে অৰ্থ বুজাব তেলে আমাৰ কি থটফুল ৰিফ্লেক্টিভ বা পন্ডাৰিং আনতে কোনটো নুবুজায় কোনটো ইয়া বিপৰীত বুজাব ইয়েস ইট ইজ অপচন বি বিটো আমাৰ শুদ্ধ উত্তৰ Venus was quite one pensive ইয়াৰ এন্টোনিম কি হ'ব তালে ignorant yes correct answer দিছা ভাৰতীয়ে কৈছা ৰিকি কৈছা অমিতে কৈছিলা ৰাহুলে কৈছা correct answer দিছা B is the right answer তাৰ পিছত কি দিছিলা আমাৰ কোৱেশ্চনটো select the incorrectly spelled word from the given sentence ঠিক আছে a strong businessman business acumen and entrepreneurial fire have always separated him from his peers okay so ইয়াত incorrectly ক'বাত স্পেল হৈ আছে কোনবা এটা word আমাক দিছে acumen peers businessman নে entrepreneurial কোনটো হয়তো আমাৰ কি স্পেলিং অশুদ্ধ হৈ থকা wordটো আমি ক'ব লাগে যে কোনটো wordৰ আমাৰ স্পেলিং কি হৈ আছে ইনকাৰেক্ট হৈ আছিল আমি হেতুহে ক'ব লাগে ঠিক আছে ওকে কোনটো হয় আমি উত্তৰটো দিওচোন অলৰাইট আনসাৰ দেখা পাইছো অকমানকৈ হেয়া কৈছা ৰিকি আৰু কোনোবাই ক'বা yes ইয়াৰ আমি ক'ব লাগে তলত কোনটো শব্দৰ স্পেলিং ভুল হৈ আছে এটা কোৱেশ্চন আমি নিশ্চয়কৈ আশা কৰিব পাৰো ফৰ শিওৰ আমাৰ এনেকুৱা এটা কোৱেশ্চন কি হ'ব আহিব নহনি বাৰু yes বাট ইয়াত আমাৰ হ'ব লাগিছিলে কি তেতিয়াহ'লে এন ৰাইট ই ইউ আৰ আই এ এল এন্টাৰপ্ৰিনিউৱেল নহনি বাৰু সেইটো আমাৰ ভুল হৈ আছে ঠিক আছে ই এন টি আৰ ই পি আৰ ই এন ই ইউ হ'ব লাগিছিলে গতিকে আমাৰ এন ইউ আছে দিছ মিন্স আমাৰ অপচন ডি টো আমাৰ শুদ্ধ হৈ আছে কাৰেক্ট ডি ইজ দ্য ৰাইট আনসাৰ ইয়েছ শুদ্ধটো দিছা সকলোৱে নেক্সট আমাৰ কুৱেশ্যন দিছিলে এটা চিনোনিম ক'ব লাগে সিলেক্ট দ্য মোষ্ট এপ্ৰপ্ৰিয়েট চিনোনিম অফ দ্য গিভেন ৱৰ্ডটো আছিলে পাৰভিউ ৱৰ্ডটো আমি কি ক'ব লাগে সমাৰ্থক শব্দ ক'বলৈ আহিছিলে 24 চনত ঠিক আছে অপচনছ আমাক কি দিছিলে ডোমাইন ডেপথ এক্সট্ৰিম অৰ লিমিটেশন এইকেইটা আমাৰ দিয়া হৈছিলে তাৰপিছত আমি ক'ব লাগে যে পাৰভিউ শব্দটোৰ কি হয় চিনোনিম কোনটো হয় বুলি ঠিক আছে য'ত পাৰভিউ বুলি ক'লে কি বুজায় য'ত আমাৰ ইনফ্লুৱেঞ্চ আছে ঠিক আছে কণ্ট্ৰল আছে বা এক্টিভিটি আছে ঠিক আছে বা লিমিটেশন বুজাছে গতিকে আমাৰ কি হ'ব সেইটো ক্ষেত্ৰত কোনোবা এটা ক্ষেত্ৰত আমাৰ কিবা এটা আছে মানে ঠিক আছে গতিকে ডোমাইন বুলি কোৱাৰ লগে লগে একেই হৈছে এক্টিভিটি বা নলেজ বা পাৰ্টিকুলাৰ কণ্ট্ৰল আছে কোনোবা এটা পাৰ্টিকুলাৰ ক্ষেত্ৰত ৰাইট গতিকে চিনোনিম ক'ব লাগে ইয়েছ অপচন এ ইজ দ্য ৰাইট আনসাৰ শুদ্ধ উত্তৰ দিছা এটো কাৰেক্ট আনসাৰ হয় পাৰভিউ চিনোনিম কি হ'ব তালে ডোমাইন ডেপথ এক্সট্ৰিম লিমিটেশন এইকেইটা ডেপথ বুলি ক'লে গভীৰতা বুজাছে বাট ডোমাইন ইটছ মোৰ বাট চিনোনিমাছ হয় বা মিনিংফুল হ'ব কি হয় লগত পাৰভিউ ৱৰ্ডটোৰ লগত নহয়নে বাৰু ইয়েছ শুদ্ধ উত্তৰ দিছিলা নাও আমি ক'ব লাগে 6 নম্বৰ কুৱেশ্যন আমাক কি দিছিলে ফাইণ্ড দ্য পাৰ্ট অফ দ্য গিভেন সেন্টেন্স দ্যাট হ্যাজ এন এৰৰ ইন ইট ইফ দেয়াৰ ইজ নো এৰৰ দেন চুজ নো এৰৰ দ্যাটছ ইট ঠিক আছে সেন্টেন্সটো আছিলে মাই কাজিনছ ৱাচ ইজ মোৰ এলিগেণ্ট দেন ইয়ৰ ওল্ড ৱাচ ঠিক আছে মোৰ কাজিনৰ ঘড়ীটো যদি পিন্ধি আছে এইটো মোৰ এলিগেণ্ট হয় বহুত ধুনীয়া হয় তোমাৰ পুৰণা ঘড়ীটোতকৈ এইটো বহুত বেছি ধুনীয়া হয় বুলি কৈছো গতিকে আমাক ক'ব লাগে কোনটো পাৰ্ট অফ সেন্টেন্সটো ভুল আছিলে যদি নাই আমি অপচন বি ক'ব পাৰো ওকে অৰ্কিতাই কৈছা অবিনাশে কৈছা কোনটো কুৱেশ্যন আনসাৰ দিছা অবিনাশ তুমি আমি পালো এটা 6 নম্বৰটো ঠিক আছে ওকে ইয়েছ আমি ক'ব লাগে কি বুলি যে সেন্টেন্সটোৰ কৰবাত ভুল হৈ আছে নেকি আমি ক'ব লাগে ইয়েছ ওকে যে মোৰ কাজিনৰ যিটো ঘড়ী হয় ৱাচ ইজ মোৰ এলিগেণ্ট বেছি ধুনীয়া ইন টাৰ্মছ অফ ইটছ লুক ইন টাৰ্মছ অফ ইটছ কষ্টলিনেছ বা ইন টাৰ্মছ অফ ইটছ মেটেৰিয়েল কি হৈছে বেছি ধুনীয়া হয় তুমি পিন্ধি থকা পুৰণা ঘড়ীটোতকৈ মোৰ কাজিনৰ ঘড়ীটো বহুত বেছি এলিগেণ্ট হয় বহুত বেছি ধুনীয়া হয় ইয়েছ কাৰেক্ট আনসাৰ দিছা বহুতে কৈ আছো আমি কৈছো কি বুলি যে নো এৰৰ কৈ আছো যে সেন্টেন্সটো কোনো ভুলেই নাই কৈ আছো এণ্ড কাৰেক্ট আনসাৰ ইজ অপচন হোৱাট বি তাৰমানে সেন্টেন্সটোৰ কোনো ভুল নাই এতিয়া সেন্টেন্সটো কি হৈ আছে গ্ৰামাটিক্যালি কাৰেক্টে হৈ আছে ঠিক আছে ওকে শুদ্ধ উত্তৰ দিছা পাছৰ প্ৰশ্নত লাইছো আমি এতিয়া আকৌ একেধৰণৰ কথাই দিছিলে যে ফাইণ্ড দ্য পাৰ্ট অফ দ্য গিভেন সেন্টেন্স দ্যাট হ্যাজ এন এৰৰ ইন ইট যদি নাই তাহলে নো এৰৰ ক'ব লাগে আমি ঠিক আছে না সেন্টেন্সটো কি আছিলে ইফ এসিড ড্ৰেইনেজ উইল ৰিচেছ গ্ৰাউণ্ড ৱাটাৰ ইট মে পাৰসিষ্ট অলৰাইট ফৰ ডেকেড অৰ চেঞ্চুৰিজ যদি এসিড ড্ৰেইনেজ যদি এসিডটো গৈ আছে ই যদি গ্ৰাউণ্ড ৱাটাৰ পাই গৈ তলৰ পানীখিনি পাই গৈ নহয় তেতিয়াহ'লে ই থাকিব কেতিয়ালৈ থাকিব এটা ডেকেড বা চেঞ্চুৰী পৰ্যন্ত থাকি যাব কিন্তু একো নহয় ঠিক আছে গতিকে আমি ক'ব লাগে ইয়াত এইটো বেলেগ কথা কোৱা হোৱা নাই সেন্টেন্সটোত ক'ৰবাত ভুল আছে নেকি অপচন এ আমাৰ নো এৰৰ আছে ইফ এসিড ড্ৰেইনেজ উইল ৰিচেছ ইফ ফৰ ডেকেডছ অৰ চেঞ্চুৰিজ নে গ্ৰাউণ্ড ৱাটাৰ ইট মে পাৰসিষ্ট তলৰ কোনটো অপচনৰ সেন্টেন্সটো ভুল হৈ আছে আমি ক'ব লাগে 7 নম্বৰ প্ৰশ্নটো আছিলে এইটো ইয়েছ
ওকে কোনে উত্তৰ দিছা আৰু উত্তৰ দিব বিচাৰিব কোনোবাই অলৰাইট ইয়েছ এচিড ড্ৰেইনেজ যদি কি হয় কি হয় বুলি কৈছো গ্ৰাউণ্ড ৱাটাৰ পাই গৈ কি হৈ যাব বুলি কৈছো আমি ইট মে পাৰ্চিজ ই থাকি যাব কেতিয়ালৈ ফৰ ডেকেডছ অৰ চেঞ্চুৰিজ অলৰাইট আমি কোনোবাই কৈছো ফৰ ডেকেডছ অৰ চেঞ্চুৰিজ কৈছো চোৱা কথাটো কি হৈছে চেণ্টেন্সটো আমাৰ কি হৈ আছে কণ্ডিচনেল চেণ্টেন্স হয় ঠিক আছে গতিকে ইট মে পাৰ্চিজ ই থাকিবও পাৰে গতিকে আমাৰ কি নহ'ব ফিউচাৰ ইনডেফিনিটত আমাৰ চেণ্টেন্সটো নহ'ব তাৰমানে আমাৰ নো এৰৰ হৈ থকা নাই চেণ্টেন্সটো আমাৰ ভুল হৈ আছে ক'ত আছে অপশ্যন বিত কাৰেক্ট কেনেকৈ ইফ এচিড ড্ৰেইনেজ ৰিচেছ ৰাইট ৰিচেছ গ্ৰাউণ্ড ৱাটাৰ যদি গ্ৰাউণ্ড ৱাটাৰ পাইগৈ ইট মে পাৰ্চিজ ফৰ ডেকেডছ অৰ চেঞ্চুৰিজ গিভেন চেণ্টেন্সটো আমাৰ কি আছে প্ৰেজেণ্ট ইনডেফিনিটতহে থাকিব লাগে তাৰমানে চেণ্টেন্সটো আমাৰ ভুল হৈ আছিলে বিটো শুদ্ধ উত্তৰ য়েছ Now moving to the next question. আমাৰ কি হৈছে select the most appropriate option for the given blank. এটা question আহিছিলে যে এটা most appropriate optionটো ল'ব লাগে কি কৰিব কাৰণে blank টো fill up কৰিব কাৰণে. Taste a bite and tell me how it is. Take a bite, make a bite, keep a bite or gain a bite. মানে একাম মাৰিছো আৰু মোক কোৱা এইটো খাবলৈ কেনেকুৱা বা কেনেকুৱা Yes. So কি হ'ব তেতিয়াহ'লে take a bite, make a bite, keep a bite or gain a bite. আমি normally যদি খাই চোৱা বুলি কওঁ আমি কি বুলি কম ইয়েছ ৰাহুলে কৈছা ৰিপিকাই কৈছা ঋতুলে কৈছো আমি কি বুলি কৈছো টেক এ বাইট কৈছো একাম মাৰি চোৱা টেক এ বাইট একাম মাৰি চোৱা এণ্ড টেল মি হাউ ইট ইজ আৰু কোৱা কেনেকুৱা এইটো কাৰেক্ট আনচাৰ চিম্পল উত্তৰ এনেকুৱা কুৱেশ্যন আহিলে আমাৰ কাৰণে কথাই নাই নহয় বাৰু কোনো কথাই নাই আমি ইজিলি পাৰিম যিখিনি আমি এতিয়ালৈকে ছল্ভ কৰিছো দেৰ ইজ নাথিং নিউ ফৰ আছ কাৰেক্ট একে ধৰণৰ কুৱেশ্যন আমি কৰি আহি আছো গতিকে আমি কি কৰিম আমি একদম পুৰা ফুলি প্ৰিপেয়াৰ হৈ আছো ইজন্ট ইট আমি উই আৰ এক্সাইটেড ইনডিড যে আমি কেনেকুৱা এখন পেপাৰ দিবলৈ পাম একদম উই আৰ ভেৰি মাছ এক্সাইটেড ইফ আই এম নট ৰং কাৰেক্ট চ' এনেকুৱা এখন পেপাৰ আহিব মোৰ অলেছ ঠিক আছে য'ত আমাৰ চেণ্টেন্স কাৰেকশ্যন থাকিব য'ত আমাৰ গেপ ফিলিং থাকিব য'ত আমাৰ কি থাকিব চিননিম এণ্টনিম থাকিব য'ত আমাৰ ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন থাকিব ঠিক আছে চিম্পল হয় চাবলৈ গ'লে স্পেলিং এৰৰ থাকিব য'ত আমাৰ স্পেলিং শুদ্ধ হৈ থকা ভুল হৈ থকা চাব লাগে নাও আগেইন আমাৰ চেণ্টেন্সৰ পৰা আহিছে মেক্সিমাম কুৱেশ্যন কিন্তু আমাৰ ক'ৰ পৰা আহিব চেণ্টেন্স বা চেণ্টেন্স কাৰেকশ্যন চেণ্টেন্স ইম্প্ৰুভমেণ্টৰ পৰাই আহিছে এগেইন আমাৰ চেণ্টেন্সৰ পৰা আহিছে য'ত আমাৰ ক'ব লাগে চেণ্টেন্সটো কিবা ভুল হৈ আছে নেকি The rabbit lead the boy toward the outskirts of the city. Rabbitটোৱে ল'ৰাটোক কি কৰিলে বুলিছে lead the boy ল'ৰাটোক লৈ গৈছে ক'লৈ গৈছে outskirt একেবাৰে স্কেণ্ডম একদম মূৰৰ ফালে ঠিক আছে outskirt of the city ঠিক আছে তালৈ বুলি ল'ৰাটোক মানে বাট দেখুৱাই লৈ গৈছে বুলি ক'লো Now sentence from outskirts of the city part add আছে option 8 the rabbit lead the boy towards the or I mean boy towards the আৰু no এৰৰটো আমাৰ অপশ্যন ডিত আছে আমি ক'ব লাগে মাত্ৰ সেইটোহে অপশ্যন যিটো আমাৰ চেণ্টেন্সটো ভুল হৈ আছে বুলি আমি ভাবো যদি নাই ভাবা যদি ভাবিছো যে চেণ্টেন্সটো ভুল হৈ থকা নাই go with this option D okay লৈ গৈছিল আউটস্কাৰ্ট অফ দা চিটিলৈ লৈ গৈছিল বুলি কৈছো ৰাইট তাৰ মানে চেণ্টেন্সটো অবভিয়াছলি আমাৰ কি হৈছে গ্ৰামাটিকেল এৰৰ আছে নহয় নি বাৰু চ' লিড হ'লে আমাৰ প্ৰেজেণ্টত হৈ গৈছে যি আমাৰ মেটেৰিয়েলছো বুজাব পাৰে কোনো কথা নাই বা এইটোও বুজাইছে যে লৈ গৈছে নেতৃত্ব দিছে গতিকে লিড হ'ব পাৰে বাট গিভেন চেণ্টেন্সটো কি কৈছে ল'ৰাটোক আউটস্কাৰ্ট অফ দা চিটিলৈ ৰেবিটটো লৈ গৈছিল কৈছে গতিকে আমাৰ ছেকেণ্ড ফৰ্ম লাগিছিলে দ্য ৰেবিট লেড দ্য বয় টুৱাৰ্ড দ্য আউটস্কাৰ্টছ অফ দ্য চিটি হ'ব লাগিছিলে দিছ মিনছ অপশ্যন বিটো আমাৰ কি হৈ আছে ভুল হৈ আছিলে য়েছ কাৰেক্ট আনচাৰটো আমাৰ কি হ'ব অপশ্যন শুদ্ধ উত্তৰ দিছা ওকে again আমি appropriate word এটা দি আমি sentence fill কৰিব লাগে next sentence টো এনেদৰে আহিছিলে a large dash of elderly people live alone okay so a large number a large quantity a large value or large capacity of elderly people বহুত elderly people এই বুলি কৈছে যে যথেষ্ট সংখ্যক বয়সীয়াল মানুহ কেনেকৈ থাকে অকলে অকলে বাস কৰে বুলি ক'লো so যথেষ্ট সংখ্যক বুলি ক'লে a large quantity হয় a value হয় capacity হয় নে number হয় আমি ক'ব লাগে yes simple question বহুত easy question দিছিলে indeed correct আমি ক'ব লাগে কোনটো হয়তো ইয়াৰ উত্তৰ alright yes it is Ricky তোমাৰ উত্তৰ দেখা পাইছো আৰু কোনবা উত্তৰ দিব বিচাৰিবা okay alright yes correct answer is right large মানুহৰ কথা কৈছো right countable noun হয় right so আমি ইয়াত কোন যাম a large number of people correct answer yes alright appropriate meaning ক'ব লাগে এটা idiom দিলা আমাৰ এটা খণ্ড বাক্য দিয়া আছে ঠিক আছে select the most appropriate meaning of the given idiom see eye to eye মানে চকুলৈ চোৱা so to fight with someone to speak aggressively to be spontaneous or to share the same opinion as someone come on উত্তৰটো দিব আমি চাওঁচোন কোনটো হ'ব পাৰে তেতিয়ালে to see eye to eye বুলি কোৱা লগে লগে yes
ওকে ইয়েস ইয়েস আমি কৈ আছো কোনে ক'লা জন আমি ক'লো কি বুলি টু স্পীক এগ্ৰেছিভলি একদম মানে অলপ খঙত কথা কৈছো মুডত কথা কৈছো এনেকুৱা ধৰণৰ কথা কৈছো ইয়েস বাকী সকলো আমি শুদ্ধ উত্তৰ দিছো টু চি আই টু আই মিনছ কি হৈছে আমাৰ মন্তব্য মিলিছে সেম অপিনিয়ন হৈছে কাৰোবাৰ সৈতে বা কাৰোবাৰ সৈতে মতামতবিলাক আমাৰ একেই হৈছে যে মই যদি ভাবিছো তেওঁ যদি ভাবিছে মই ভাবিছো দুইটা আমি একেটা কথাতে হয় ভয় দিছো দ্যাট ইজ দ্য ওৱান ঠিক আছে টু শ্বেয়াৰ দ্য সেম অপিনিয়ন এজ সামওৱান নাও নেক্সট কুৱেশ্যন আমাৰ দিছিলে ইমপ্ৰুভ দ্য আণ্ডাৰলাইন পাৰ্ট অফ দ্য চেণ্টেন্স অ'কে এগেইন আমাক কোৱা আছে যে গ্ৰামাটিকেলি কাৰেক্ট হয় যদি হয় নহ'লে আমি কি কৰিব পাৰোঁ নো এৰৰ ক'ব পাৰোঁ আই কেন মেক ফ্ৰেছ কফি ইফ ইউ উড লাইক চাম অ'কে গধূলি সময় কাৰোবাৰ চাহ কফি খাবৰ কাৰণে নিশ্চয় মন যাব নহয়নে বাৰু গতিকে কৈছে যে মই ফ্ৰেছ কফি একাপ বনাই আনিব পাৰিম যদি তুমি বিচৰা ইয়া তুমি খাব যদি বিচৰা মই তোমাক একাপ কি কৰি দিব পাৰোঁ ফ্ৰেছ কফি একাপ কৰি দিব পাৰোঁ কিন্তু সেইবুলি কৈছোঁ না চেণ্টেন্সটো আমাৰ স্প্লিট কৰি থোৱা আছে অপশ্যন এড দিছে আমাৰ নো ইম্প্ৰুভমেণ্ট দেন কেন মেড ফ্ৰেছাৰ ফ্ৰেছাৰ কফি আনি দিওঁ বুলি কৈছোঁ শুড মেক ফ্ৰেছেষ্ট একদম ফ্ৰেছেষ্ট বনাই দিম অ কেন মেড ফ্ৰেছেষ্ট কোনটো হ'ব পাৰে আমাৰ টু ইন অৰ্ডাৰ টু মেক দ্য চেণ্টেন্স মোৰ মিনিংফুল অ গ্ৰামাটিকেলি কাৰেক্ট অ'কে আমি বহুতে উত্তৰ দিছোঁ আমি কৈছোঁ যে কি চেণ্টেন্সটো আমি কৈছোঁ যে আমাৰ চেণ্টেন্সটোত কোনো ভুলেই হৈ থকা নাই আই কেন মেক ফ্ৰেছ কফি য়েছ ছাবজেক্ট ভাৰ্ব এগ্ৰিমেণ্ট চব এগ্ৰি হৈ আছে ছাবজেক্ট এণ্ড ভাৰ্ব এগ্ৰিজ হিয়ৰ ৰাইট গতিকে কি হৈছে য়েছ ইট ইজ অপশ্যন এ নো ইম্প্ৰুভমেণ্ট চেণ্টেন্স ইজ গ্ৰামাটিকেলি হোৱাট কাৰেক্ট য়েছ এবছলুটলি ৰাহুল তুমি কি কৰা অপশ্যন ডি কৈছা কেন মেড ফ্ৰেছেষ্ট আমি এনেকৈ নক'ম নহয় আই কেন মেক ফ্ৰেছটো ফ্ৰেছেই আৰু ঠিক আছে ফ্ৰেছ বনাই দিম ফ্ৰেছেষ্ট কফি বনাবলগীয়া কোনো কথা নাই মই ফ্ৰেছ কফি বনাই দিম যদিহে তুমি বিচৰা খাব বিচাৰিছা যদি আনি দিওঁ ঠিক আছে 13 নম্বৰ কুৱেশ্যনটো আছিলে আমাৰ চিলেক্ট দ্য চেণ্টেন্স উইথ নো স্পেলিং এৰৰ্ছ অ'কে চেণ্টেন্সটো একবাৰ আমি পঢ়ি দিছোঁ ঠিক আছে ইনটেঞ্জিবল কালচাৰেল হেৰিটেজ কাটছ এক্ৰছ পলিটিকেল হিষ্টৰিকেল কমিউনিটি এণ্ড কালচাৰেল স্পেয়াৰ্ছ সেইটো হ'ল চেণ্টেন্সটো ঠিক আছে তাকে আমি ক'ব লাগে কোনটো চেণ্টেন্সৰ তলৰ এই চাৰিটা চেণ্টেন্স একেৰাই দিয়া আছে তাত আমাৰ চেণ্টেন্সটো ক'ত ভুল হৈ আছে আমি চাওঁ ঠিক আছে ইয়াত যদি আমি চাওঁ কমিউনিটি কৈছে গতিকে এইটো আমাৰ ভুল হৈ আছে ৰাইট এই ৱৰ্ডটো ভুল হৈ আছে দিছ মিনছ অপশ্যন এটো নহয় intangible cultural heritage cuts across cross political historical community and cultural spheres okay cuts across political but cross political again so C is not the answer right yes again আমি ইয়াত যদি চাওঁ intangible cultural heritage cuts across political হৈ আছে right ইয়াত যদি আমি চাওঁ সেন্টেন্সটো এই ৱৰ্ড ভুল হৈ আছে তাৰ মানে আমাৰ এটো নহয় থাকিলে তাহলে কি আমাৰ অপচন বি intangible cultural heritage cuts across political historical community and cultural spheres so this means B is the right answer yes শুদ্ধ উত্তৰটো হ'ল আমাৰ B now moving to the next question he that's pardon and was getting into the carriage but felt he must glance at her once more okay now maybe ক্ষমা বিচাৰিছে চাগে but was getting into the carriage খন উঠিবলৈ গৈছিলে মাত্ৰ কিন্তু এনেকুৱা অনুভৱ হ'ল যেন তাইক মই আৰু একবাৰ চাই ল'ম লাগিছে সেই একবাৰ কাৰণে একবাৰ তাই মুখখন চাই লওঁ সো হি ক্ষমা বিচাৰিছে গতিকে আক্স পাৰ্ডন said pardon adjured pardon or begged pardon কোনটো হ'ব পাৰে yes okay আমি said কৈছো ask pardon বুলি কৈছো অলৰাইট তাই যে ক্ষমা বিচাৰিছে বুলি ক'লো okay yes so adjure বুলি কোৱাৰ লগে লগে কি হৈছে ক'বাত আমি কি কৈছো যে কাবাক কমান্ড কৰিছো বা আৰ্জ কৰিছো কিবা এটা কৰিবৰ কাৰণে হেতু বুজা ঠিক আছে বাট আমি ক্ষমা ক্ষেত্ৰত আমি কি কম আমি ক্ষমা বিচাৰিছে বুলি ক'লে I begged right I begged pardon so he begged pardon তেওঁ ক্ষমা বিচাৰিছিল and was getting into the carriage but felt that he must glance at her once more so this means D to have a শুদ্ধ হৈ আছে okay most appropriate meaning to give after given idiom next আমাৰ দিছে এটা idiom pull a fast one pull a fast one এটা খণ্ড বাক্য বা যেনে য'ত ঠাস দিয়া হৈছিলে ইয়াৰ লিটাৰেল মিনিংটো আমাক ক'বলৈ আহিছিলে ঠিক আছে সো idiom and phrases ঠিক আছে ফৰ শিওৰ আমাৰ কোৱেশ্চন আহিব idiom আৰু phrases এনেকুৱা হয় যেটো আমাৰ বহুত এটা এলাৰ্জ হয় again বহুত বেছি আছে আমাৰ গতিকে আমি কি নকম চাব লাগিব ঠিক আছে idiom phrase কিনে আমাৰ অলপ কেয়াৰফুলি আমি চাম যাতে আমি কিহত নাযাওঁ কি নাযাওঁ আমি যাতে লছত নাযাওঁ কাৰণ দেখিছো কোৱেশ্চনবিলাক কিন্তু বেলেগ ধৰণৰ আহিছে ঠিক আছে কি হৈছে কোৱেশ্চনখিনি বেলেগ একানে আহিছে মানে কি এনলাৰ্জ হয় যিহেতু গতিকে কি হৈছে
আমি এটা বিস্তৰকে আমি যদি ডিটেইলছ চাওঁ idiom বা phrase খিনি will be in the what in the safer side, right? Now pull a fast one বুলি কোৱা লগে লগে to produce something that is needed to adjust in a difficult situation, to help someone urgently, or to deceive someone. কোনটো হ'ব to I mean phrase to idiom to কি হ'ল pull a fast one. পুল কৈ দিছে বুলি কৈছে a fast one বুলি কোৱা লাগিলে okay আৰু কিটা উত্তৰ দিছে দেখা পাইছো অলৰাইট yes কাৰোবাক খুব সফলতাৰে ঠগি দিলো ঠিক আছে কাৰোবাক আমি কি কৰিছো ঠগি দিছো এনেকুৱা ধৰণৰ অৰ্থতে বুজোৱা হয় ঠিক আছে মানে খুব প্ল্যান কৰি কিবা কৰি কাবাক ঠগি দিছো এনেকুৱা ধৰণৰ অৰ্থত বুজায় গতিকে yes কোনবা উত্তৰ দিছা নেকি বাৰ অপচন ডি বুলি পুল এ ফাৰ্ষ্ট ওৱান টু ডিসিভ সামওয়ান yes অপচন ডি টো আমাৰ শুদ্ধ উত্তৰ ঠিক আছে সি টো নহয় টু হেল্প সামওয়ান আৰ্জেন্টলি বুজোৱা নাই ঠিক আছে সি আমি অলপে কৈছিলো যে কাবাক ঠগি দিয়াটোহে বুজাইছে পুল এ ফাৰ্ষ্ট ওৱান বুলি ক'লে okay now given the next question that she was partly deaf she was a gifted pianist okay alright এটা নাম্বাৰিং এটা মিস্টেক হৈ আছে প্লিজ ইগনোৰ দ্যাট ঠিক আছে actually হবলে আছে আমাৰ 16 question টো alright anyway that she was partly deaf she was a gifted pianist now until she was partly deaf although she was partly deaf because she was partly deaf or yet she was partly deaf তাৰ মানে কি বুলি ক'ব বিচাৰিছে যদিও মানে তাই অলপ কানে কম শুনে partly deaf হয় তাই অলপ কম শুনে বা কোনোবা এখন কানে শুনে কোনোবা এখন কানে নুশুনে বা তাইক পিছাৰ বা মাতিলেহে শুনে আকচাৰ বা ক'লে নুশুনে কিবা এটা হয় আৰু তা ঠিক আছে গতিকে কি কিন্তু তাই এজন গিফটেড পিয়ানিষ্ট তা মাৰ্ভেলাস এক্সেলেন্ট তা কি কয় পিয়ানো বজায় ঠিক আছে গতিকে তাই কি আছে বুলি কৈছো আমাক যদিও তাই এজন পাৰ্টলি ডিপ ছোৱালী হয় অলপ বধিৰ হয় কানে কম শুনা ছোৱালী হয় তাই এজন গিফটেড কি আছে আমি পিয়ানিষ্ট হয় বুলি কৈছো ফৰ এক্সাম্পল আমি যদি কওঁ আমি শুনিছো ৰাইট ইভলিন গ্লেনি নাম শুনিছো ৰাইট শুনিছো ইভলিন গ্লেনি ঠিক আছে পারফেক্ট মিউজিশিয়ান ফ্রম ইংল্যান্ড অলরাইট fully deaf হয় but she is a gifted musician we must say ঠিক আছে জি who was having command over 1000 instruments now গতিকে আমাৰ কি আমাক এটা সাবজেক্ট ঠিক আছে এটা কি বুলি ক'ব লাগিব আমাৰ এটা সাবঅৰ্ডিনেট conjunction দৰকাৰ so conjunction টো কি হ'ব তাহলে although she was partly deaf she was a gifted pianist okay yes there is a question yes ক্ষমা ক্ষেত্ৰত কি হ'ব আমি ক্ষমা বিচাৰোটো আমি আক্স বুলি ক'লে এনেকুৱা লাগে যেন আমি কাবা সুধিছো তাই কৈছো অলপ ইনষ্ট্ৰাকচন দিয়া ধৰণৰ এনেকুৱা মিনিঙৰ ক'ব যদি তুমি ক্ষমা বিচাৰিছা সদায় আমি কি ক'ম আমি ক্ষমা ক্ষেত্ৰত সদায় অলৱেজ উইল ইউজ বেগ ঠিক আছে আই বেগ পাৰ্ডন ক্ষমা বিচাৰিছো তাৰ কাৰণে ঠিক আছে সো হি বেগ পাৰ্ডন তে ক্ষমা বিচাৰিছে সো ক্ষমা ক্ষেত্ৰত ইন টাৰ্মছ অফ আমাৰ পলাইটনেছৰ ক্ষেত্ৰত ক্ষমা ক্ষেত্ৰত ক'বলৈ গ'লে উইল অলৱেজ গো উইথ অপচন বেগ ঠিক আছে yes now next question আমাৰ দিছিলে appropriate antonym ক'ব লাগে wordটো হ'ল morose wordটো again আমি আগে পিছে ক'বাত কৰিছো নিশ্চয় morose টো আমি antonym ক'ব লাগিব options are like this uplifted cranky glum or gloomy yes এইকেইটা আমাৰ অপচন দিয়া আছিলে না কথাটো হ'ল কি cranky বুলি কোৱা লগে লগে অকমান যেটো আমাৰ ill tempered অকমান খং উঠি যায় ঠিক আছে bad tempered মানে that's cranky okay then again glum বুলি কোৱা লগে লগে কি হৈছে বা gloomy বুলি কোৱা লগে লগে কি হৈছে বিষণ্ণতা কথা বুজাছে gloomy বুলি ক'লে ৰাইট দেন কি হৈছে গ্লাম বুলি কোৱা লগে লগে কি হৈছে একচুয়ালি ই মৰছ কি হ'ব সিনোনিমে হ'ব কেলে কাৰণ মৰছ বুলি কোৱা লগে লগে কি বুজাছে যত আমাৰ কি আছে গ্লুমি হয় আমি ইল টেম্পাৰ্ড হয় অলপ তেনেকুৱা ধৰণৰ অৰ্থ বুজাছে ঠিক আছে ইল টেম্পাৰ্ড হৈ আছো অলপ বিষণ্ণ হৈ আছো এনেকুৱা ধৰণৰ কথা তাৰ এন্টনিম ইয়েস অপচন কাৰেক্ট আনসাৰ দিছে আপলিফ্ট হৈ থকা যত তুমি কি আছে ৰিজুভিনেট হৈ আছো যত আমি ফুৰ্তিয়ালা হৈ আছো ঠিক আছে ইয়েস আই সেড like I said ঠিক আছে কোনবা খুদিছিলা I can see one question mark that is Ankita actually I told you already কি আছে আমাৰ নাম্বাৰিং টো অকমান মিসপ্লেস এটা গ'ল please ignore that yep okay anyway we need a question most আমাৰ কাৰণে ইম্পৰ্টেন্ট কি আমাৰ কাৰণে question কিটা so let us discuss the questions anyway আমি next question চাইছো কি দিছিলে আমাৰ identify the segment that contains a grammatical error again আমি এখন অফিসে next পেপাৰখন পঢ়ি আছো এতিয়া যত আমাৰ কি কৰা আছিল তাতো আহিছিলে যে sentence টোত grammatical error টো আমি বিচাৰি লওঁ আমাৰ অপচন দিয়া আছে চাৰিটা দিটো আমাৰ কাৰণে কি হয় কাৰণে বুক হৈ আছে for no error okay we decided that it would be too good for you to have some feminine influence okay feminine influence আমি এটো ডিসাইড কৰিলো কি বুলি ডিসাইড কৰিলো যে এটো বহুত বেছি ভাল হ'ব কাৰণে তোমাৰ কাৰণে কিহৰ কাৰণে কি হ'ব লাগে তোমাৰ যদি অলপ কোৱালিটি থাকে to have some feminine influence অলপ যদি মহিলাৰ ঠিক আছে
মহিলাৰ যদি অলপ প্ৰভাৱ তোমাৰ থাকে তেতিয়া কিন্তু তোমাৰ কাৰণে বহুত বেছি ভাল হ'ব বুলি কৈছো মানে কাৰণ মহিলাসকলে বহুত কিবা কিবি কৰিব পাৰিব বুলি কৈছো ইয়েছ ওকে হেল্ল' মেক এটা উত্তৰ দিব লাগে আমি এটো ক'ব লাগে আমাৰ যে কোনটো পাৰ্টত আমাৰ ভুল আছে দ্যাটছ ইট আমি হেতু হাইলাইট কৰি দিব লাগে মাত্ৰ ওকে উত্তৰ দিছা কোনে কৈ আছো আমি কৈছো টু গুড ফৰ ইউ টু হ্যাভ টু আমি কৈছো ইয়েছ ইয়েছ দ্যাট ইজ কাৰেক্ট সি কাৰেক্ট আনসাৰ দিছা বহুতে কৈছা সি বুলি সি টো শুদ্ধ উত্তৰ কেলে আৰে আমি কৈছো যেনিবা যে তোমাৰ কি হৈছে এটা ফেমিনিন ইনফ্লুয়েন্স থাকিলে কি হ'ব তোমাৰ কাৰণে ভাল হ'ব ঠিক আছে বাট তাকে কওঁতে আমি ইমানো বেছি ক'ব নালাগে যে কিবা টু গুড বহুত ভাল হ'ব ইমান বেছিকে আমি কোৱা কোনো দৰকাৰ নাই না we decided that it would be good for you to have some feminine influence won't it make sense it makes sense indeed right গতিকে কি হ'ব আমাৰ টু নালাগে স্মিথস আমাৰ কি হ'ব সেন্টেন্সটো আমাৰ ভুল হৈ আছে ওকে গতিকে আমাৰ কি হৈ আছে সি টো আমাৰ কি শুদ্ধ উত্তৰ yes correct answer is option C তাৰ পাছতো আসলে আগেইন আমি এটা গ্ৰামাটিক্যাল এৰৰ হাইলাইট কৰিব লাগে যদি সেন্টেন্সটোত আছে নাথাকিলে আমি নো এৰৰ ক'ব লাগে অপচন ডি টো আমাৰ দিয়া আছে ক্লিয়াৰলি you have never loved me you have either heart nor honorable feeling okay সেন্টেন্সটো আমি ভৰিব পাইছো না বাৰু কি তুমি মোক কেতিয়াও ভাল পোৱা নাছিলা সেন্টেন্সটো কৈছে তুমি মোক কেতিয়াও ভাল পোৱা নাছিলা তোমাৰ হাৰ্ট আছে অন্তৰ আছে আৰু তোমাৰ অনাৰেবল ফিলিং নাই তোমাৰ অন্তৰ আছে আৰু অনাৰেবল ফিলিং নাই সেন্টেন্সটো অবিয়াসলি ভুল হৈ আছে কিবা এটা আমাৰ মিলা নাই যেন লাগিছে নহনি বাৰু গতিকে আমি ক'ব লাগে nor honorable feeling you have either heart you have never loved me or no error which part of the sentence is having an error okay yes it is আমি সহজে ধৰিব পাৰিছো কি বুলি কৈছো যে তুমি মোক কেতিয়াও ভাল পোৱা নাছিলা তোমাৰ না তোমাৰ অন্তৰ আছে আৰু না তোমাৰ অনাৰেবল ফিলিং আছে মানে তুমি মোক অন্তৰেৰে বা ভাল নোপোৱা তোমাৰ মোৰ প্ৰতি কোনো ধৰণৰ অন্তৰংগ ফিলিংও নাই so you have neither heart nor honorable feeling to হ'ব লাগিছিল right either ঠাইত neither হ'ব লাগিছিল correct answer is option B শুদ্ধ উত্তৰ দিছা again আমাৰ দিছিলে most appropriate word to দি পেলাই blank to fill কৰিব লাগে colossal sums have days wasted on this project এই projectটো কাৰণে colossal means বহুত বেছি হিপ মানে টম খোৱাকে ঠিক আছে কিছুমান সাম বহুত অৰ্থ আমাৰ কি হৈছে হানি হৈছে এই projectটোত so colossal sums have to wasted being wasted be wasted or been wasted কোনটো হ'ব পাৰে yes all right correct answer দিছো আমি প্ৰত্যেককে শুদ্ধ দিছো colossal sums have been wasted বৃহৎ এটা সাম wasted কৰা হ'ল কি কৰিব কাৰণে on this project a particular project গতিকে আমাৰ কি হ'ব লাগিব ইয়াত আমাৰ কি হ'ব been to appropriate word হ'ব নহনি বাৰু yes okay ya পাছৰ প্ৰশ্নত লাইছো আমি এটা again আমাৰ সেন্টেন্স এটা দিয়া আছিল ক'ব লাগে সেন্টেন্সটোত কোনটোত গ্ৰামাটিক্যাল ভুল আছে যদি নাই আমাৰ অপচন বি টো আছিল no error বুলি ঠিক আছে tracing the origin of horse domestication in the prehistoric era have proven to be an exceedingly difficult task okay sentence to আমি কোন বুজি পাছ না prehistoric era কথা কোৱা হৈছে যত আমাৰ কি হৈছিল horse domestication এটো কৰাটো কি আছিল বুলি কৈছো আমি prehistoric era ক'বলৈ গলে এটা বহুত exceedingly difficult task আছিল ঘোঁৰাটো কি ঘোঁৰাবিলাক ঘৰুৱা কোৱাটো বা domestication কৰাটো yes okay tracing the origin of horse domestication কেতিয়ানো মানে horse domestication কৰিছিলে ঠিক আছে গতিকে কি এটো কথা আমি ক'বলৈ যাওঁতে obviously subject verb agreementৰ ক্ষেত্ৰত আমাৰ কি হৈ আছে ভুল হৈ আছে right tracing the origin of horse domestication বুলি ক'লে ইয়াটা কি বুজাছে tracing the origin of horse domestication ইয়াটা singular হয় ঠিক আছে এটা singular subject হৈছে গতিকে কি হৈছে in the prehistoric era ঠিক আছে in the prehistoric era have proven নহব has proven হ'ব লাগিছিল right has proven to be an exceedingly difficult task গতিকে আমাৰ ক'ত আছে হেতু আমাৰ option C yes correct answer is option C moving to the next question now কি দিছিলে আমাৰ option আমি কি ক'লে synonym ক'ব লাগে ঠিক আছে wordটো দিছিলে ossified wordটো আমি synonym ক'ব লাগে hardened amenable docile or pliant এইকেইটা আমাৰ অপশনস আছিল আমাৰ ক'ব লাগে কোনটো হয় বুলি ঠিক আছে docile বুলি ক'লে আমাক যত কি আছে আমি ready to accept বা control এটো হয় নহয় জানো pliant বুলি কোৱাৰ লগে লগে সহজে কি কৰিব পায় flexible হয় সহজে কি কৰিব পায় ইয়াক
মানে যেনি তেনি সেভ দিব পাৰি দ্যাট ইজ প্লিয়েন্ট হয় নহয় and amenable বুলি কোৱাৰ লগে লগে amenable বুলি কোৱাৰ লগে লগে কি বুজাইছে আমি কি হৈছে ওপেন হয় আমি কি যিকোনো সাজেশন ল'ব পাৰো ঠিক আছে উই হ্যাভ pretty open and আৰু সহজে আমি মান্তি হ'ব পাৰো গতিকে আমাৰ ossified বুলি কোৱাৰ লগে লগে আমাৰ কি বুজাইছিলে ossified মানে কি হৈছে rigid হোৱা fixed হোৱা বা inflexible হোৱা কাৰেক্ট আনসাৰ কি হ'ব তাৰ synonym ক'ব লাগে harden য'ত আমি বহুত বেছি টান হয় কঠিন হয় yes next আমাৰ দিছিলে এটা কি দিছে alternative আমি select কৰিব লাগে sentence to this means a kind of phrase to pick or take up the gauntlet ইয়াৰ এটা আমাৰ কি হ'ব পাৰে তাৰ literal meaning কি হ'ব to reduce one's worth কাৰবা যি আছে তাতকে বেছি কমাই দিয়াটো to accept a challenge to share the responsibility or take a small task to phrase হয় to pick বা take up to pick up বা to take up the gauntlet বুলি ক'লে এই particular idiom টো কি অৰ্থ বুজাব পাৰে বুলি কৈছে ঠিক আছে to pick up the gauntlet but to take up the gauntlet বুলি ক'লে কাৰবা ইচ্ছাৰ কথা বুজাছে ঠিক আছে কিবা ইচ্ছা যে য'ত আমি কি কৰিছো য'ত আমি কিবা এটা মানে কিবা এটা মেবি আৰ্গুমেন্ট মেবি ফাইট ঠিক আছে মেবি কিবা কম্পিটিশন তাৰ আমি কি কৰিছো মানে বা এটা কঠিন পৰিস্থিতি নিজে সোমাবলৈ ইচ্ছা প্ৰকাশ কৰিছো দ্যাট ইজ to pick up the gauntlet but to take up the gauntlet গতিকে কি হ'ব to reduce one's worth এটো নাই হোৱা to share the responsibility কথা কোৱা না সৰু কামৰ কথা কোৱা না yes accept a challenge যিকোনো চ্যালেঞ্জ আমি accept কৰিবলৈ ৰেডি আছো ইচ্ছাকৃত ভাৱে ৰেডি হৈছো that is to pick up the gauntlet or to take up the gauntlet yes next to আমাৰ দিছিলে আমি কি ক'ব লাগে বুলি কৈছিলো আমি appropriate antonym ক'ব লাগিছিলে আমাৰ underline word এটা বুলি দিছিলে ঠিক আছে যে Davy would be well away for he would fret about his grandmother all right then that would do neither of them any good আমাৰ word to নিশ্চয় দিয়া আসলে fret ঠিক আছে fret word to আমাৰ কি ক'ব লাগে choose the most appropriate antonym of the underlined word yes হেতু আমাৰ word দিয়া আসলে গতে fret বুলি কোৱা লগে লগে আমাক কোনটো হয়নো antonym আমাক হেতু ক'ব লাগে ঠিক আছে ইয়াৰ আমাৰ skip হৈ গৈছিলে sorry about that yes fretting বা fret মানে কি আছে would fret about যে Davy would be well away ঠিক আছে for he would fret about his grandmother so grandmother বিষয়ে তেওঁ কি হ'ব অলপ worried হ'ব মানে অলপ চিন্তিত হৈ থাকিব হেতু বুজাইছে fret হোৱা গতিকে কি বুজাব গতিকে fret বুলি ক'লে তাৰ antonym তালে কোনটো হ'ব তালে yes okay আৰু কিটা এনে কৈছো আমি উত্তৰ অলৰাইট fret হোৱা মানে মই ক'লে অকমান চিন্তিত হৈ থকা ঠিক আছে অকমান চিন্তা হৈ থকা fretting I'm fretting about him suppose মই তাৰ কাৰণে অকমান মানে worried হৈছো অলপ চিন্তা লাগিছে কি হৈছে কি নহব কি খাইছে নাই খোৱা ইত্যাদি and that would do neither of them any good আৰু তেনে কোৱাৰ লগে লগে দেৱীও অলপ কি হৈ থাকিব অলপ দেৱীও অলপ চিন্তাত থাকিব তাইও হয়তো নাখাব নকৰিব again grandmother একেটা কাহিনী হ'ব গতিকে দুটা কাৰণে ভাল নহব it is agonize bother carp or delight yes correct answer টো আমাৰ কি হ'ব কোনোবাই কৈছা fretting হৈ থকা চিন্তা কৰি থকা চিন্তিত হৈ থকা so delight আনন্দিত হৈ থকা right সিলেমাই কৈছা ৰশ্মিয়ে কৈছিলা ভাৰতীয়ে কৈছিলা অপচন ডি বুলি yes d is the right answer now moving to the next question কি দিছিল আমাৰ incorrectly spell word to আমি find out কৰিব লাগে sentence এটা দিয়া আছিল more than once in the course of my questionnaire I have questioned about your love for a country and culture যিখিনি question মই কৰিছো তাত মই এটা question কৰিছো কি কৰিছিলো তোমাক সুধিছিলো about your love for the country and culture now আমি ক'ব লাগে কি it's okay আৰু কিটা আমি এটা ক'ব লাগে কোনটো wordত আমাৰ sentence টো ভুল হৈ আছিল আমাৰ sentence টো থকা কোনটো word ভুল হৈ আছিল আমি হেতু ক'ব লাগে come on find it out yes okay Ricky answer দিছা সিলেমাই কৈছো আমি ধৰিব পাইছো right questionnaire আমাৰ sentence টো কি হৈ আছে এই word টো আমাৰ ভুল হৈ আছে it's just a matter of double n right yes correct answer is option d শুদ্ধ উত্তৰ দিছা d to correct answer yes yes it is indeed শুদ্ধ next আমাৰ দিছিলে select the most appropriate word to fill in the blank এনেকুৱা ধৰণৰ question আমাৰ আহি আছে এবাৰ আহিব for sure গতিকে আমি কি কৰিব লাগে এটা appropriate word লৈ পেলাই fill কৰিব লাগে Napoleon was one of the most capable generals in history in the history in a history in an history or no article required Napoleon Bonaparte আমি বুজি পাছো right শুনি পাছো world or কি আছে most capable general হয় ঠিক আছে এজন সেনাধ্যক্ষ হিচাপে এজন ৰজা হিচাপে এজন emperor হিচাপে ঠিক আছে ফ্ৰান্সৰ আৰে আধা ইউৰোপ কনকুৱাৰ কৰিছে এজন মানুহে ঠিক আছে আমি যদি ক'বলৈ যাওঁ ঠিক আছে ব্যাটল অফ ওয়াটাৰলু যিখন ওয়াটাৰলু যুদ্ধ হৈছিল নহনি বাৰু এই ওয়াৰখন যদিও নেপোলিয়ন বোনাপাৰ্টে হাৰিলে ব্যাটল অফ ওয়াটাৰলু ব্যাটলখন ৰাইট কিন্তু আজি হিষ্ট্ৰীয়ে কিন্তু কাক মনত ৰাখিছে
কাক মনত ৰাখিছে নেপোলিয়ন বোনাপাৰ্টকে কেলে এটা ব্ৰেভাৰী কাৰণে তেখেতৰ স্কিলছ জেনাৰেলছ হয় সেনাধ্যক্ষ হিচাপে যি মাষ্টাৰ ক্লাছ দেখুৱালে নেপোলিয়ন বোনাপাৰ্টে অলমষ্ট জিকি গ'লহেঁতেন বেটেল অফ ৱাটাৰলু যদিহে জাৰ্মান সৈন্য আহি নাপালেহিহেঁতেন কাৰেক্ট গতিকে হিষ্ট্ৰী অবভিয়াছলি নেপোলিয়ন যদিও হাৰিলে যুদ্ধত লাষ্ট হাৰি পেলাই তেওঁ কি কৰা হ'ল এক্সাইলৰ ৰখা হ'ল ষ্টিল কিন্তু আজি ৱৰ্ল্ড হিষ্ট্ৰীয়ে নেপোলিয়ন বোনাপাৰ্টকে জানে এজ এ মষ্ট কেপেবল জেনেৰেলছ বুলি অ'কে আমি কৈ আছো ডি কৈ আছো যে নেপোলিয়ন ৱাজ ওৱান অফ দ্য মষ্ট কেপেবল জেনেৰেলছ ইন দ্য হিষ্ট্ৰী কৈ আছো অ'কে বাট য়েছ ইট ইজ ৰিকি হু হেজ গিভেন কাৰেক্ট আনচাৰ ইজ হোৱাট ইন হিষ্ট্ৰী আকৌ আৰ্টিকল নালাগে আমাৰ ইয়াত বুজি পালা নেপোলিয়ন was one of the most capable generals in history. That's it. In the history, বুলি again আমি definite কৰি দিব নালাগে বুৰঞ্জীত হিষ্ট্ৰীত যিমান জেনেৰেলছ আছে most capable হিচাপে আমি ক'ব কাক নেপোলিয়ন বোনাপাৰ্ট okay so no article needed the next era question আমাৰ আছিলে again আমাৰ এটা blank দিয়া আছিলে I have taken care that the door is locked and the window dash fastened মই এইটো কথা কিন্তু দায়িত্ব লৈছো এইটো মই টেকেন কেয়াৰ মই এইটো চাইছিলো মানে শুৱাৰ আগতে কি চাইছিলো মেবি শুৱাৰ আগতে বুলি একানে কৈছো মেবি চাগে শুৱাৰ আগতে আমি দৰ্জা খিৰিকীবিলাক বন্ধ কৰিব বিচাৰো ৰাইট লক হৈছে নাই গতিকে মই টেকেন কেয়াৰ কৰি মই চালো যে দৰখন দৰ্জা খোলা আছে না কি লক হৈ আছে না আমি এইটো চালো লগতে এইটো চালো খিৰিকীখন কি হৈছে বান্ধি থোৱা আছে সো ডিপলি বান্ধি থোৱা আছে গভীৰকৈ বান্ধি থোৱা আছে সিকিউৰলি বান্ধি থোৱা আছে আনফিক্স মানে অলপ ইনে কৰিছো কোনোবা সোমাই যাব পাৰিব অ সেফলি সিকিউৰ খুব নিৰাপদকৈ বান্ধি থোৱা আছে কোনটো হ'ব পাৰে য়েছ ওকে There it is. Absolutely. প্ৰত্যেকে কৈছো বানি থোৱা ক্ষেত্ৰত আমি বুলি কি কম সিকিউৰলি ফাস্টেন তাৰে ভালদৰে বানি থোৱা আছে মই এইটো চাই লৈছো দৰ্জাখন লক হৈ আছে না চাই লৈছো সেইখিনি চোৱাৰ পিছতে মই শুবলৈ গৈছো ওকে নেক্সট আমাৰ আছিল এটা কি এটা ইডিয়ম বা ফ্ৰেজ that can substitute the highlighted group of words meaningfully okay highlighted for certain এইটো হাইলাইট হৈ আছিল This is the best pizza in town. So for certain বুলি কোৱা লগে লগে তাৰ ঠাইত আমি কি ক'ব through thick and thin beyond a shadow of a doubt নে benefit of doubt নে off on the wrong foot কি ক'ব লাগে কোনটো ইডিয়ম ইয়াৰ কাৰণে for certain টো ক্ষেত্ৰত আমাৰ এপ্লিকেবল হয় আমি হেতুহে ক'ব লাগে যে নিশ্চিত বুলি কৈছো ৰাইট গতিকে আমাৰ কি হৈছে য'ত আমাৰ একো সন্দেহ নাই য'ত আমাৰ কি নিসন্দেহে মানে এইটো যেটো পিজা হয় টাউনৰ ই হাইয়েষ্ট মানে কি আটাইতকৈ বেষ্ট পিজা এনেকুৱা পাৰফেক্ট কোৱালিটি এনেকুৱা ডেলিচিয়াছ পিজা মেবি আৰু কতো নাই মানে এনেকুৱা কথা কোৱা হৈছে ঠিক আছে সো ফৰ সাৰ্টেন ইয়াৰ ঠাইত আমি কোনটো ইডিয়ম সিলেক্ট কৰিব পাৰো কাৰেক্ট আনসাৰ দি আছো আমি কৈছো বিয়ণ্ড এ শ্যাডো অফ ডাউট য'ত আমাৰ টিল মানো ডাউট নাই কন মানো ডাউট নাই সো অপশন বি ইজ দ্য ৰাইট আনসাৰ নাও মুভিং টু দ্য নেক্সট কোৱেশ্চন আমাক কি দিছিলে এপ্ৰোপ্ৰিয়েট এন্টোনিম ক'ব লাগে বুলি কৈছিলে ওকে we've learned that calmness spread faster online than joy okay আমি এটো শিকি গলো যে calmness spreads faster online than joy so calmness word to আমাৰ কি কৰা আছিল আমাৰ ব্ৰেকেটত আছে তাৰ আমি এন্টোনিম ক'ব লাগে rage sweetness cumbersome or calamity আমি বুজি পাইছো যেটো আমাৰ কি হৈছে কিবা দুৰ্যোগ এনেকুৱা ধৰণৰ অৰ্থ বুজাব নহনি বাৰু আনহাতে cumbersome বুলি কোৱা লগে কি বুজাছে বহুত বেছি ডাঙৰ হয় বহুত বেছি ডিফিকাল্ট হয় কহিয়াবৰ কাৰণে হেভি হয় এনেকুৱা বুজাছে সুইটনেস মিঠা ৰেজ বুলি কোৱা লগে কি খং বুজাছে কাৰেক্ট আনসাৰ কামনেস শান্ত ধীৰ নম্ৰ গতিকে ৰেজ য'ত তোমাৰ কি আছে খং জড়িত হৈ আছে উত্তেজনা জড়িত হৈ আছে সো এপ্ৰোপ্ৰিয়েট এন্টোনিম বুলি কৈছো সো অপশন এ টো হ'ব আমাৰ কি ইয়াৰ শুদ্ধ উত্তৰ ঠিক আছে নেক্সট আমাৰ কোৱেশ্চন এটা আছিল যে কোনটো কলৰ কোনটো বাক্যত স্পেলিং এৰৰ হৈ থকা আমাৰ হেতু ক'ব লাগে সেন্টেন্সটো এবাৰ আমি পঢ়ি দিছো we need to strike a balance between creating false alarms and letting any urgent medical matters fall through the cracks okay ইয়াৰ মাজত আমি এটা ব্যালেন্স ৰাখাটো প্ৰয়োজন বুলি কৈছে কিহৰ মাজত creating false alarms আৰু letting any urgent medical matters fall through the cracks যে urgent matter আমি কি কৈছো ইগনোৰ কৰিছো বা false alarm ওপৰত কি ক্ৰিয়েট কৰিছো এনেকুৱা ধৰণৰ কৰিব নালাগে সো we need to strike a balance সো তলৰ কোনটো বাক্য স্পেলিং কি হৈ আছে শুদ্ধ হৈ আছে আমাক হেতুহে ক'ব লাগে ঠিক আছে ওকে স্পেলিং নো স্পেলিং এৰৰ আছে মানে য'ত কোনো এৰৰ নাই আমি হেতু ক'ব লাগিব ঠিক আছে yes letting আছে ভুল হৈ আছে তাৰ মানে এটা ভুল ৰাইট again আমাৰ urgent to ঠাইত er হৈ আছে তাৰ মানে এটা ভুল yes আমাৰ এৰৰ পাইছো আৰু আমি কি পাইছো urgent right যে আছে তাৰ মানে কি আমাৰ এটো ভুল হৈ আছে this means আমাৰ এটো again ভুল হৈ আছে yes
যেটো আমাক কৈছিল বি বুলি কৈছিল কোনোবা জানে কারেক্ট সো আমাক ইয়াত প্ৰতিটো এৰৰ পাছো সেন্টেন্সটো আমাক কি আমাৰ নো স্পেলিং এৰৰ এটা ভুল নথকা সেন্টেন্সটো ক'ব লাগে তাৰ মানে আমাৰ থাকিলে কি অপচন এ we need to strike a balance between creating false alarms and letting any urgent medical matters fall through the cracks urgent correct আছে means আমাৰ কি আছে অপচন এ টো শুদ্ধ উত্তৰ yes okay so experience এই মানে আসলে এটো কলো আমি অলরেডি সাইট আমাৰ আজি ডিসকাস কৰা পেপাৰ দুখন আছিলে SSC GD Constable 26 February 2024 আহি যোৱা থাৰ্ড শিফট আৰু 27 February 2024 ফাৰ্স্ট শিফটৰ এই দুখন পেপাৰ আমি এই অপচনটো আমি বাদ দিছিলো যেটা আমাৰ ক্লোজ টেষ্টটো ঠিক আছে ক্লোজ টেষ্টটো আমি বাৰে বাৰে প্যাৰাগ্ৰাফটো পঢ়ি থাকিব লাগে কিছু ক্ষেত্ৰত অকমান হলো থাকে মেবি অকমান আমি কেতিয়াবা বৰ বা আমাৰ আমনি পাই যাব পাৰো এনেকুৱা এটা ভাবি পেলাই ক্লোজ টেষ্টটো ইগনোৰ কৰিছিলো বাট দ্যাট বিং সেড হেতু বহুত ইম্পৰ্টেন্ট সেগমেন্ট হয় ক্লোজ টেষ্টটো ঠিক আছে 4 নম্বৰ 5 নম্বৰ আহিব ইনডিড গতিকে কি আমি হেতু অলপ কেয়াৰফুল ৰিড এটা কৰিম বাট আমাৰ তাত কি হ'ব আমি তাত প্যাৰাগ্ৰাফটো পাম আমাৰ প্লাস পইণ্ট হেতু হ'ব যে প্যাৰাগ্ৰাফটো থাকিব আমি পঢ়িব লাগে গতিকে আমি যেনেকৈ হলো কথাটো বুজি পাম কাৰেক্ট ওকে না গিভেন that thing আমি কি কৈছো আজি এখিনি বাকিখিনি আমি কথা আলোচনা কৰিলো ঠিক আছে সো কেনে পালে ইফেক্টিভ হৈছে কথা ডিসকাস কৰোতে অকমান হলে হেল্পফুল হৈছে না নাই ইয়েস জনাব পৰা কোনো কথা নাই ঠিক আছে কমেন্ট কৰি হলেও এনিৱে আজিলৈ ইমানতে ৰাখিম অলৰাইট which one you are writing Ricky I think I already clearly told you in terms of what to say ক্ষমা বিচাৰা এনেকুৱা ক্ষেত্ৰত কি হ'ব লাগিব it's begged is the appropriate answer I think I clearly told that thing Ricky I hope it's clarified okay কাইলৈ ক্লাস হ'ব নে বুলি সুধিছা I see কালিলৈ আমাৰ ইয়াত নহব অৱশ্যে ঠিক আছে okay next আমাৰ ক্লাস হ'ব অহা মঙ্গলবাৰে গতিকে আহিবা প্ৰিয়ংকা দেউৰীয়ে সুধিছিলা কোনে সুধিছিলা কথাটো অৰ্কিডা সুধিছিলা yes so next on Tuesday লগ পাম ঠিক আছে টাইমটো একেটা থাকিব গতিকে সকলো আহিবা 5 বজাৰ পৰা again এটা কম্বাইন সেট এটা লৈ আহিম ঠিক আছে till then সকলো থাকিবা ভালদৰে thank you নমস্কাৰ